তই তোৰ নিজৰ কাম কৰ আৰু শুন, এনেকৈ ৰাতি ৰাতি ঘূৰি ফুৰাটো বন্ধ কৰ। তাৰ মানে তুমি কি ক'ব বিচাৰিছা? মোৰ যি অৱস্থা সেয়া মোৰ কৰ্মৰ ফল। তোমাৰ লগত যে মই গুচি আহিছো সেয়া মই পাপ কৰিছো। মই তেনেকৈ ক'ব খোজা নাই। আৰু কি ক'ব খুজিছা তুমি? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।